Hello everyone. So our question to আজি tan theta by 1 minus tan theta minus cot theta by 1 minus cot theta equal to cos theta plus sin theta cos theta minus sin theta. So এইটো কোৱেশ্যনত আমাক কি কৰিব দিছে যে আমাক প্ৰুফ কৰিব দিছে যে ৰাইট হ্যান্ড সাইড is equal to left hand side. ঠিক আছে, RHS is equal to LHS. So এনেকুৱা ধৰণত মই কালি কৈছোঁ যে দুইটা পাৰ্টক চাই লোৱা, লেফট হ্যান্ড সাইড এইটো হ'ল লেফট হ্যান্ড সাইড, এইটো হ'ল ৰাইট হ্যান্ড সাইড, কোনটো পাৰ্ট কমপ্লেক্স চাই লোৱা। চ' আমি দেখিয়ে গম পাইছোঁ যে লেফট হ্যান্ড সাইডটো কমপ্লেক্স হয়, সেইকাৰণে লেফট হ্যান্ড সাইডটোক মই কি কৰিম, ব্ৰেক কৰিম আৰু মই ক'লৈ নিবলৈ চেষ্টা কৰিম, চিম্পল সাইডলৈ নিবলৈ চেষ্টা কৰিম। চ' সলিউশ্যন tan থিটাটো কি হ'ব আমাৰ। অ'কে, মই প্ৰথম কুৱেশ্যনটো লিখি লওঁ, লেফট হ্যান্ড সাইডটো লিখি লওঁ, LHS tan theta 1 minus tan theta minus cot theta 1 minus cot theta। ঠিক আছে, এতিয়া যেহেতু আমাৰ ৰাইট হ্যান্ড সাইডত আমাৰ ভ্যালু কি আছে, আমি প্ৰথমে এইটো ইম্পৰ্টেণ্ট যে আমি যদি কোনটো পাৰ্ট ব্ৰেক কৰিম আৰু ক'লৈ নিব লাগে আমি সেইটো প্ৰথম চাই ল'ব লাগিব। আমি গম পালোঁ যে লেফট হ্যান্ড সাইডক আমি ব্ৰেক কৰিব লাগে। চ' লেফট হ্যান্ড সাইডক আমি ব্ৰেক কৰিম হয়, কিন্তু ব্ৰেক আমি কিহত কৰিম। চ' আমাক ৰাইট হ্যান্ড সাইডত আমাক কি ভ্যালু দিয়া আছে, cos থিটা আছে আৰু sin থিটা আছে। চ' যিহেতু মই গোটেইকেইটা লেফট হ্যান্ড সাইডক মই কছৰ আৰু চাইনৰ টাৰ্মছলৈ নিব লাগে, সেইকাৰণে মই কি কৰিম, এই tan থিটা আৰু cot থিটা, tan থিটা cot থিটাক মই কিহত ব্ৰেক কৰিম, সাইন আৰু কছৰ ফৰ্মত লিখিম। চ' ইয়াত tan থিটাটোক মই কেনে লিখিব পাৰিম, sin থিটা বাই cos থিটা বাই 1 মাইনাছ sin থিটা বাই cos থিটা মাইনাছ cos থিটা বাই sin থিটা বাই 1 মাইনাছ cos থিটা বাই sin থিটা। চ' ইয়ালৈ গুচি আহিলে আমাৰ। এতিয়া নেক্সট ষ্টেপ মই কি কৰিব পাৰোঁ, এই ডলৰ ডিনমিনেটৰ পাৰ্টটোক, এই ডিনমিনেটৰ পাৰ্টকেইটাক মই কি ল'ব পাৰিম, এলচিএম ল'ব পাৰিম। কেনেকৈ এলচিএম ল'ম, ওপৰটো ওপৰভাগে থাকিব দিয়া sin থিটা বাই cos থিটা বাই, এতিয়া মই তলৰ পাৰ্টটোত কি ল'ম, এলচিএম ল'ম, সেইকাৰণে কি আহিব ইয়াত cos থিটা আহিব। চ' cos থিটা মাইনাছ sin থিটা মাইনাছ ওপৰটো যেনেকৈ আছে তেনেকৈ থাকিব দিয়া cos থিটা sin থিটা বাই 1 মাইনাছ, চৰি ইয়াতো মই এলচিএম লৈ লওঁ, ইয়াতো যদি মই এলচিএম লওঁ কি আহিব তেনেহ'লে sin থিটা মাইনাছ cos থিটা। ঠিক আছে, চ' ইয়ালৈ আহি গ'ল আমাৰ নেক্সট ষ্টেপটো। যদি তোমালোকে জানা এই ষ্টেপটো তোমালোকে ডাইৰেক্ট স্কিপ কৰিব পাৰা, কিন্তু মই লিখি দিছোঁ ইয়াত sin থিটা cos থিটা ইনটু cos থিটা মাইনাছ sin থিটা, এই পাৰ্টটোক মই ওপৰলৈ নিবলৈ চেষ্টা কৰিলোঁ, মাইনাছ cos থিটা sin থিটা ইনটু sin থিটা মাইনাছ cos থিটা। এতিয়া চোৱা এই পাৰ্টটোক মই ক'লৈ লৈ গ'লোঁ, ওপৰলৈ গুচি গ'লোঁ। এতিয়া কি হ'ব ইয়াত, cos থিটা কেঞ্চেল যাব আৰু sin থিটা কি যাব, কেঞ্চেল যাব। ইয়াত কি থাকি যাব তেনেহ'লে sin থিটা বাই, ওপৰত অকল sin থিটা বাকী থাকিলে, তলত কি থাকিলে আমাৰ cos থিটা মাইনাছ sin থিটা মাইনাছ, ইয়াৰ ওপৰত কি থাকিলে, অনলি cos থিটা থাকিলে। চ' cos থিটা sin থিটা মাইনাছ cos থিটা, ইয়ালৈ আহি গ'লোঁ। কিন্তু এতিয়া আমি আহি পিনে প্ৰব্লেম এটা দেখা পোৱা গৈছে যে ইয়াত আছে আমাৰ কি cos থিটা মাইনাছ sin থিটা, কিন্তু ইয়াত কি আছে আমাৰ sin থিটা মাইনাছ cos থিটা। তেনেহ'লে আমি ইয়াত কি কৰিব নোৱাৰিম, মাইনাছ কৰিব নোৱাৰিম। সেইকাৰণে আমি এই তলৰ দুইটাকে আমি কি কৰিব লাগিব, একেই কৰিব চেষ্টা কৰিব লাগিব। চ' একেই কেনেকৈ কৰিম মই, এতিয়া চোৱা আমাৰ কুৱেশ্যনত আমি অলপ চাই ল'ব পাৰোঁ যে কি আছে আমাৰ cos থিটা মাইনাছ sin থিটা আছে, হয়নে। চ' আমি cos থিটা মাইনাছ sin থিটাক ব্ৰেক নকৰোঁ, আমি ইয়াক ব্ৰেক কৰিব চাওঁ, এই ডিনমিনেটৰটোক আমি ইয়ালৈ আনিব চাওঁ। ঠিক আছে, চ' কি হ'ব ইয়াত sin থিটা বাই cos থিটা মাইনাছ sin থিটা। চ' এইটোকো মই cos থিটা মাইনাছ sin থিটা কৰিবলৈ হ'লে মই কি কৰিব লাগিব, ওপৰত cos থিটাটো লিখি লওঁ, কি আহিব ইয়াত cos থিটাটোক মই আগলৈ লৈ গুচি আহিম, যিহেতু মাইনাছ আছে কাৰণে মাইনাছ cos থিটা হৈ যাবহি।
আৰু ইয়াত আকৌ প্লাছ আছে সেইকাৰণে কি হৈ যাব প্লাছ সাইন থিটা কিন্তু যেতিয়াই মই ইয়াত ব্ৰেকেট বহাম তেতিয়া কি হৈ যাব ইয়াত এই প্লাছটো সাইনটো কি হৈ যাব মাইনাছলৈ গুচি যাব কাৰণ ব্ৰেকেটটো খোলাৰ লগে লগে ই আকৌ এই সাইনডাল কি হৈ যাব প্লাছ হৈ যাব ঠিক আছে নেক্সট ষ্টেপ এটা সো আমাৰ cos থিটা মাইনাছ sin থিটা cos থিটা মাইনাছ sin থিটা আমাৰ এটা ইকুৱেল হৈ গ'ল এতিয়া a মাইনাছ a আৰু a2 মাইনাছ আৰু a2 মাইনাছ a মিলি কি হ'ব sin থিটা বাই cos থিটা মাইনাছ sin থিটা মাইনাছ মাইনাছ হৈ যাব প্লাছ cos থিটা বাই cos থিটা মাইনাছ sin থিটা এটা চোৱা দুইটা ভাগৰ ডিনমিনেটৰ কি হয় সেম হয় সেইকাৰণে আৰু কি ল'ব পাৰিম মই এটা এলচিএম ল'ব পাৰিম cos থিটা মাইনাছ sin থিটা আৰু ওপৰত কি আহি যাব আমাৰ sin থিটা প্লাছ cos থিটা ঠিক আছে আমাৰ কোৱেশ্চনটোত কি দিছিলে tan থিটা বাই 1 মাইনাছ tan থিটা মাইনাছ cos থিটা বাই 1 মাইনাছ cos থিটা কি প্ৰুফ কৰিব দিছিলে cos থিটা প্লাছ sin থিটা cos থিটা মাইনাছ sin থিটা সো আমাৰ এনসাৰটো যদি এটো আহিছে ওকে হেতুই আহিছে আমাৰ সো আমি কি কৰিব পাৰিম যে লেফট হ্যান্ড সাইড ইকুৱেল টু ৰাইট হ্যান্ড সাইড হেন্স প্ৰুভড ঠিক আছে থ্যাংক ইউ